টিয়কৰ মেলেঙৰ নিখা দুই মখনৰ জুজ বনাঞ্চলৰ পৰা উলাই আহি জনাঞ্চলত দুটা হাতীৰ জুজ গিবন অভয়ৰ পৰা উলাই অহা হাতীৰ জাকে মেলেং মধুপুৰ মেলেং বাগান আদি অঞ্চলত প্ৰৱেশ কৰি পথাৰৰ ধান খাই তহিল কৰিছে আৰু এই হাতীৰ জাকটোৰ মাজৰ দুটা হাতীৰ তয়া ময়া জুজ নিখা বহু সময় ধৰি এনেদৰে জুজত ব্যস্ত হৈ পৰে আৰু এনেদৰে জুজ লগাত আতংকিত হৈ পৰে অঞ্চলবাসী ইফালে ৰূপহিহাটৰ হালপাৰাতো বনৰীয়া হাতী তাণ্ডৱ নিশা হলে সাত আঠটা হাতীৰ জাকে তাণ্ডৱ চলাই ধাননি পথাৰৰ লগতে মানুহৰ ঘৰ বাৰীত হাতীৰ উপদ্ৰৱত নিদ্ৰাহৰণ কৰিছে হালপাৰা গাঁৱৰ ৰাইজসকলে পতাকা ফুটাই জুই জ্বলাই হাতী খেদি উপায় নৈ পৰিছে লোকসকল হাতীৰ উপদ্ৰৱত ভুক্তভোগী ৰাইজে এতিয়া উদং পথাৰলৈ সন্মুখত উদং পথাৰ দেখি এনেকৈ মূৰে কপালে হাত দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে ইয়াত হাতী ওলাই আছে বহুত দিন ধৰি আহিন মাহৰ পৰা হাতী ওলাই আছে আমি হাতী খেদি আছোঁ এতিয়া আমাৰ ধাননি পথাৰত একো নাই গোটেইখিনি ধাননি পথাৰ হাতীয়ে খালে মোৰ ঘৰ ভাঙি দিলে আপোনাৰ ঘৰ ভাঙি দিলে মোৰ ঘৰ ভাঙি ফুটাই জুই জ্বলাই আমি হাতী খেদিছোঁ এনেকুৱাই খেদি আছোঁ এতিয়া